কাজিরঙ্গাত আপনি দেখা পাওঁতে এতিয়া আমি বাৰ্ণিং কৰি আছোঁ গ্ৰাছলেণ্ডবিলাক। আমাৰ কাজিৰঙ্গাৰ মেইন ওৱান অফ দ্য মেইন মেনেজমেণ্ট অবজেক্টিভ আছে গ্ৰাছলেণ্ডক হেল্ডি মেইনটেইন কৰিব লাগিব। এইটো গ্ৰাছলেণ্ড যদি হেল্ডি মেইনটেইন কৰিব লাগিব তেতিয়া আমাৰ কিছুমান প্ৰেছক্ৰাইবড এক্টিভিটিছ আছে, তেনেকুৱা এটা হয় কণ্ট্ৰোলড বাৰ্ণিং। আমি কি কৰোঁ, প্ৰতি বছৰ যেতিয়া এনেকৈ উইণ্টাৰ ছিজনত ঘাঁহ শুকাই যায় তেতিয়া আমি বাৰ্ণিং কৰি থাকোঁ তাকে নতুন ঘাঁহ ওলাব পাৰে। এতিয়া এইটো বাৰ্ণিঙৰ বিভিন্ন অবজেক্টিভ থাকে, এনেকৈ মেইন যেনেকৈ আমি কৈছোঁ এইটো গ্ৰাছলেণ্ড নতুন ঘাঁহ ওলাবৰ কাৰণে এটা আছিষ্টেঞ্চ এইটো বাৰ্ণিঙৰ পৰা পায়। তেতিয়া এইটো মুকলি হৈ যায় বাৰ্ণিং কৰাৰ পিছত, তাৰপিছত বাৰিষা হোৱাৰ পিছত নতুন ঘাঁহ ফটাকৈ ওলাই যায়। আৰু ছেকেণ্ডলি, যিমান ঘাঁহ আছে আমাৰ স্পিচিছবিলাক এইটো এনেকৈ তাত যেতিয়া মেচিউৰ হৈ যায় তাত বেছিভাগ চিলিকা একুমুলেশ্যন হৈ যায়। তেতিয়া চিলিকা একুমুলেশ্যন হৈ তাত যোন আমাৰ বন্য প্ৰাণীবিলাক খাবলৈ অলপ অসুবিধা পায়, সেইকাৰণে আমি বাৰ্ণিং কৰাৰ পিছত নতুন ঘাঁহ কোমলীয়া ওলাই যায়, সেইটো মানে মোৰ পেলেটেবল হৈ যায়, সেইটো কাৰণে আমি এইটো কৰি থাকোঁ। আৰু কেতিয়াবা এইটো কি হয়, যদি আমি বাৰ্ণিং নকৰোঁ তেতিয়া কি হৈ যায়, এইটো ফিউল লোড বাঢ়ি যায়। তেনেকৈ শুকান ঘাঁহ বেছি থাকিলে এক্সিডেণ্টেল ফায়াৰ হ'বলৈ এটা চান্স থাকে। সেইটো আগতে আমি কণ্ট্ৰল কৰিবৰ কাৰণে এইটো আমি কিছুমান ফায়াৰ লাইন কাটি এইটো এটা ব্লক ৱাইজ আমি বাৰ্ণিং কৰি যাওঁ। এতিয়া ছিজনত এইটো চলি আছে, সেইকাৰণে অলপ কাজিৰঙাত শুকান নিচিনা লাগিব, কিন্তু এতিয়া অলপ এইটো মাহৰ এণ্ডত যেনেকৈ আমাৰ ফেব্ৰুৱাৰী এণ্ডত এটা বৰষুণ দিয়ে, মাৰ্চত বৰষুণ দিয়ে, তেতিয়া ফাটাকে নতুন ঘাঁহ ওলাই যাব। হয়, সেইটো এটা ইণ্টাৰেষ্টিং আছে। কি হয়, যেতিয়া কিছুমান এনেকৈ নহয় গোটেই যিমান বন্য প্ৰাণী আছে সকলোৱে আহি আঁচ খাই থাকে, কিছুমান বন্য প্ৰাণীয়ে যদি কিবা মাইনৰ মাইক্ৰ' নিউট্ৰিয়েণ্টছ নাপায় তেওঁলোকক জেনেৰেলি ঘাঁহৰ পৰা, সেইটো বাৰ্ণিং কৰাৰ সময়ত এইটো ইজিলি এভেইলেবল হৈ যায়। সেইকাৰণে কিছুমান বন্য প্ৰাণীয়ে এইটো আঁচ খাই থাকে, সেইটো তেওঁলোকৰ মানে নিউট্ৰিয়েণ্ট ছাপ্লিমেণ্ট হৈ যায়। আৰু বাৰ্ণিঙত আৰু এটা ভাল কথা, এইটো নিউট্ৰিয়েণ্ট ৰিচাইক্লিং কাৰণে সেইটো কাম আহে। সেইটো আমাৰ কাজিৰঙাত বিভিন্ন ছিজন থাকে। এতিয়া উইণ্টাৰ ছিজনত লাহে লাহে এইটো মানে গ্ৰীনাৰী গুচি গৈ এইটো ব্ৰাউনিছ নিচিনা আহি যায়, তাৰপিছত বাৰ্ণিং কৰাৰ পিছত বৰষুণ অহাৰ পিছত আকৌ মানে একদম কোমলীয়া গ্ৰীণ, এইটো মানে লাইট গ্ৰীণ নিচিনা, এইটো এটা নতুন স্প্ৰিং পিৰিয়ডত এইটো হৈ যায়। সেইটো এটা আমাৰ ছিজনেল চেঞ্জ হৈ থাকে। আমি আশা কৰি আছোঁ এই মাহৰ এণ্ডত আমাৰ বৰষুণ ভালকৈ পাব, তাৰপৰা আৰু নতুন ঘাঁহ ওলাই যাব। আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্মচাৰী হিচাপে আমি এতিয়া বৰ্তমান এটা বস্তুৰ অপেক্ষাত আছোঁ, সেইটো হৈছে আমি বৰষুণৰ অপেক্ষাত আছোঁ এতিয়া। হ্যাঁ, বৰষুণ আমাক দৰকাৰ হৈছে, বৰষুণ অতি প্ৰয়োজন। হ্যাঁ, কেনেকৈ বৰষুণ এজাক আহে আমি সেইটো অপেক্ষাতে এতিয়া ৰৈ আছোঁ, কিয়নো এতিয়া কাজিৰঙাত আমাৰ কি হৈছে, আপোনালোকে জানে কণ্ট্ৰল বাৰ্ণিং কৰা হয়, খণ্ড খণ্ড কৰি বাৰ্ণিং কৰা হয়। খণ্ড খণ্ড কৰি বাৰ্ণিং এইটো কাৰণেই কৰা হয় যাতে জীৱ জন্তুবিলাকৰ ঘাঁহৰ কাৰণে অভাৱ নহয়, জীৱ জন্তুবিলাকে পৰ্যাপ্ত পৰিমাণে ঘাঁহ পায়। কিন্তু বাৰ্ণিং কৰাৰ পিছত কি হয়, এজাক যদি ভাল বৰষুণ পাই যায় তেতিয়া কি হয়, এই গছবিলাকৰ গুৰিৰ পৰা নতুন গজালি মেলে আৰু সেই গজালিবিলাকে জীৱ জন্তুবিলাকৰ ঘাঁহৰ মানে অভাৱটো কমাই দিয়ে আৰু বিশেষকৈ কোমল ঘাঁহবিলাকৰ সৃষ্টি হয় আৰু কোমল ঘাঁহবিলাক তেওঁলোকে খাবলৈ ভাল পায়। এতিয়া যিবিলাক এতিয়া জ্বলোৱা হৈছে সেই ঘাঁহবিলাক খোৱাৰ অনুপযোগী হৈ গ'ল, সেইবিলাক টান হ'ল, তেওঁলোকে এতিয়া দাঁতেৰে চুবাব নোৱাৰে, তেনেকুৱা ঘাঁহবিলাক এতিয়া তেওঁলোকে নাখায়। গতিকে সেইকাৰণে আমাৰ কণ্ট্ৰল বাৰ্ণিংটো আমাৰ কাজিৰঙাত আমাৰ চলি আহি আছে পৰম্পৰাগত হিচাপে, গতিকে কণ্ট্ৰল বাৰ্ণিং আমাৰ দৰকাৰ হৈ আছে আৰু বৰষুণৰ অতি প্ৰয়োজন।